নমস্কাৰ, আপোনালোকক দীপাংকৰ গগৈ ইউটিউব চেনেলে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে মই বনাবলৈ গৈ আছোঁ ঘি ৰষ্টেড চিকেন কাৰী। এণ্ড কালি ভিডিঅ'টো যোনটো নাগা পৰ্ক কাৰী বুলি কৈছোঁ নাই, তাত চাগে পিঁয়াজটো নিদিয়ে নেকি, তো মই পিঁয়াজ দি বনালোঁ। অকণমান নিজৰ ষ্টাইলত বনাব চেষ্টা কৰিলোঁ, আপোনালোকক জনাবলৈ কৈছিলোঁ হৈছেনে নাই হোৱা। তো বহুতে কমেণ্ট কৰিলে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ। ক'লে মোক নাগা পৰ্ক কাৰী কেনেকৈ বনায়, তো ময়ো অলপ চেষ্টা কৰিলোঁ কালি বনাই দেখাবলৈ কাৰণে আপোনালোকক। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে ভিডিঅ'টো। আৰু আজি বনাব লৈছোঁ ঘি ৰষ্টেড চিকেন কাৰী, আপোনালোকে চাই ভাল পাব আৰু মই টেষ্ট কৰি ভাল পাম। আৰু প্ৰথমবাৰ কাৰণে আজি মই টেষ্ট কৰিম আৰু প্ৰথমবাৰ কাৰণে আজি বনাম। আশা কৰিছোঁ ভাল লাগিব। তেতিয়াহ'লে আমি বৰ বিশেষ কথা নকওঁ, এতিয়া ডাইৰেক্ট বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে আমি মাংসখিনি মেৰিনেশ্যন কৰি লওঁ। এইফালে মই ব্ৰইলাৰ মাংস লৈছোঁ আৰু এইফালে কিবা কিবি বস্তু লৈছোঁ, এইখিনি লৈছোঁ আপোনালোকে দেখিছে। লগতে গোল নেমু লাগিব, গোল নেমুটো লৈ আনিব। তেতিয়াহ'লে প্ৰথমতে আমি মাংসখিনি এই গোল নেমু আৰু আদা নহৰু দি পিনে মেৰিনেশ্যন কৰি লওঁ। তো আপোনালোকে ইতিমধ্যে এইখিনি দেখিছে, এইখিনি মাংস, এই মাংসখিনিৰ লগতে আজি ঘি ৰষ্টেড চিকেন কাৰী বনাম। প্ৰথমতে আমি এই নেমু দিম, গোল নেমু এটা দিম দেই। একদম পূৰা ধুনীয়াকৈ চেপি লওঁ ইয়াত নেমুটো, আমি গুটিখিনি পেলাই দিম। প্ৰথমে নেমুটো চেপি লওঁ, তো ধুনীয়াকৈ নেমুটো পৰি গ'ল, এই গুটিখিনি উতাই লওঁ। ইতিমধ্যে আপোনালোকে দেখিলে নেমু আমি দি দিয়া, আৰু এতিয়া আমি দিম আদা নহৰু। আদা নহৰুখিনি ধুনীয়াকৈ দি দিলোঁ, আমি অলপমান নিমখ দি দিছোঁ। আদা নহৰু দিয়াৰ পিছত আমি অকণ নিমখ দি দিছোঁ, হৈ যাব। এতিয়া ধুনীয়াকৈ সানি লওঁ, ধুনীয়াকৈ আমি এইখিনি সানি লওঁ। আমি ধুনীয়াকৈ সানি লৈছোঁ এইখিনি মাংসখিনি, গোল নেমু, আদা নহৰু আৰু নিমখ দি পিনি। তো বাছ আমি অকণমান সানি পিনে অকণমান ৰাখি দিম, এই 10 মিনিটমান ৰাখিম আৰু, বেছি দিন নাৰাখোঁ। তাৰপিছত আমি এইটো ঘি আছে, মনোৰমা ঘি, এই মনোৰমা ঘিত আমি এই মাংসখিনি ৰোষ্ট কৰিম। তো ইতিমধ্যে আমাৰ 10 মিনিট হৈ গ'ল আমাৰ মাংসখিনি ধুনীয়াকৈ মেৰিনেশ্যন কৰি থোৱা। আৰু এইফালে মই পিঁয়াজ আৰু বিলাহী কাটি ল'লোঁ লগতে, আৰু এইফালে মাংসখিনিখিনি ধুনীয়াকৈ হৈ গ'ল। আৰু এইফালে আছে এইটো ঘি, আমি এতিয়া গেছটো জ্বলাই লওঁ। প্ৰথমতে আমি মাংসখিনি ৰোষ্ট কৰি ল'ম ঘিত, তাৰপিছত আমি কাৰীটো বনাম। তো আপোনালোকে এতিয়া দেখিছে আমাৰ কেৰাহীখন ধুনীয়াকৈ গৰম হৈ গ'ল, আৰু আমি এতিয়া ঘি দিওঁ দেই। বেছি দিলে বেয়া হ'ব, অকণ কমকৈ দিছোঁ। ঘিটো ধুনীয়াকৈ গলি লওক, আমি পিছবোৰ ধুনীয়াকৈ দি দিম। হা, তো ইতিমধ্যে আপোনালোকে দেখিলে আমি ঘিত মাংসটো ধুনীয়াকৈ দি দিলোঁ, মানে এতিয়া আমি ৰোষ্ট কৰিম মানে মাংসখিনি ধুনীয়াকৈ। এতিয়া তলৰ চাপটো সিজি লওক, তাৰপিছত আমি ওপৰ চাপটো সিজাম। এতিয়া আমি বদলাই দিছোঁ, তো প্ৰথমখিনি আমাৰ ৰোষ্টিং কৰা হৈছেগৈ আৰু, প্ৰায় হ'ব হ'ল আৰু। আৰু অকণমান টাইম দুয়োটা ছাইডত মই এনেকৈ ওলটীয়া ওলটীয়া ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ, কিন্তু এইডোখৰ সিজিবলৈ অকণমান টাইমটো লাগিব। আমি যেতিয়া কাৰীটো বনাম তেতিয়া এই ধুনীয়াকৈ সিজি যাব, বাকী এইকেইডোখৰটো ধুনীয়াকৈ সিজি গ'ল। বাকী এতিয়া আমি প্লেটখনত ধুনীয়াকৈ উলিয়াই লওঁ মাংসকেইটি পূৰা। তো আপোনালোকে নিজক ঘি ৰষ্টেড চিকেন,
এটা ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে, ধুনীয়াকৈ মই ৰোষ্ট কৰি দিলোঁ। আৰু ইয়াৰ আমি কাৰী এটা বনাম, আপোনালোকে চাব অলপ পিছতে। প্ৰথমে এনেকৈ চালোকচোন ভাল লাগিছে নাই, এনেকুৱা হ'ল আমাৰ গোটেই ফ্ৰাইটো, ৰোষ্ট কৰাটো। তাৰপিছত আমি এইখিনি আছে, এইখিনি আমি ধুনীয়াকৈ এখন ফ্ৰাই কৰি লওঁ। তাৰপিছত আমি কাৰীটো বনাই আছোঁ। তো এইটো চাৰি আমাৰ গোটেই মাংসখিনি ৰোষ্ট কৰা হৈ গ'ল, এইখিনি চব ৰোষ্ট কৰা হৈ গ'ল। আৰু আমি ইমানখিনি তেল বাছিলে আমাৰ, মানে তেল মানে কি, এইখিনি ঘিহে আৰু, বেলেগ তেল একো ইউজ কৰা নাই। তো আমি ইয়াতে বনাম আজি কাৰীটো, চিকেনৰ কাৰীটো। আপোনালোকে চাই থাকক, ইতিমধ্যেতো এইখিনি গৰমে হৈ আছে তেলখিনি, আমি ইয়াক আকৌ গৰম কৰিবলৈ দৰকাৰ নাই। এতিয়া আমি পিঁয়াজখিনি দি দিওঁ, পিঁয়াজখিনি ধুনীয়াকৈ আমি ফ্ৰাই কৰি লওঁ। অকণ ক'লা ক'লা হৈছে এইখিনি, কাৰণ আমি ইয়াত ৰোষ্ট কৰিছিলোঁ, সেইটো কাৰণে অলপ ক'লা পৰিলোঁ। এতিয়া আমি বিলাহীখিনি দি দিওঁ, পিঁয়াজখিনি মাজে ভজা হৈ গ'ল। এতিয়া বিলাহীখিনি ধুনীয়াকৈ আমি গলাই ল'ম। আমি অলপমান নিমখ দিম, মাংসটোতো নিমখ দিয়া আছে মেৰিনেশ্যনৰ টাইমত, বেছি নিদিলেও হ'ব। ইয়াত অলপমান হালধি, তাতে অলপ জিৰা, বেছি বেছি নাই দিয়া, কম কমকৈ দিছোঁ। এই ধনিয়া অকণ দিছোঁ, অকণমান ৰেড চিলি পাউডাৰ। তো আমি মাংসখিনি ধুনীয়াকৈ এড কৰি দিছোঁ। মাংসখিনি দি দিলোঁ, মাংসখিনি এতিয়া ধুনীয়া মিলাই লওঁ। অলপমান মিট মছলা দিম এতিয়া, বেছি নিদিওঁ, অলপমান দিওঁ দেই। এতিয়া পানী দিম, পানী মই এক গিলাচকৈ অলপমান কম আৰু, ইমান দি দিলোঁ। এতিয়া অকণমান উতলক, পানী আৰু অলপ লাগিব দেই, ইয়াত অকণমান আৰু দি দিওঁ। তো পানী এক গিলাচকৈ অলপমান বেছি দিলোঁ, আৰু এতিয়া অলপমান উতলি লওক এই মাংসখিনি, অকণমান উতলা বেছি খাবলৈ হৈ যাব আৰু। আচলতে এই বিলাহীখিনি পিয়ৰ কৰিব লাগিছিলে, মানে একদম পূৰা গুড়ি কৰিব লাগিছিলে, তেতিয়া বেছি ভাল খাবলৈ। আচলতে আমাৰ মিক্সাৰ গ্ৰাইণ্ডাৰটো নাই আকৌ, এইটো মিক্সাৰটো, তো সেইটো কাৰণে বিলাহীখিনি একেবাৰে মই ফাইন পেষ্ট বনাব নোৱাৰিলোঁ আৰু, তথাপি হৈ যাব আৰু। কেনেকুৱা লাগিছে ক'ব আপোনালোকে। তো এইটো চাই মই গেছটো ধুনীয়াকৈ বন্ধ কৰি দিলোঁ, আৰু ঢাকন দি পিনে মই অলপ দেৰি থৈ দিছিলোঁ মাংসখিনি। কেনেকুৱা হৈছে চাওক, ময়ো এতিয়া চাইছোঁ দেই, ঢাকন দিয়ে থৈছিলোঁ, ন' অইল, অকল হেৰি আছে, বেলেগ তেল একো দিয়া নাই, অকল কি বুলি কয় এইটো মনোৰমা ঘি, ঘি আৰু একো নাই, ঘি মাংস ক'ব ভাল লাগিছে নে বেয়া লাগিছে। তো মই টেষ্ট কৰিলে গম পাম আৰু ভাল আছে নে বেয়া আছে। চাওক আপোনালোকে, মোৰ মতেতো ভালেই দেখিছোঁ, খাবলৈ কেনেকুৱা লাগে নাজানো বাৰু, একদম ওচৰতে দেখাইছোঁ আপোনালোকক। যিহেতু গৰম, অলপমান পানীকে হৈ যাওক নেকি, ফ্ৰিজত থকা পানী দেই, কুকিং কৰি একদম পূৰা গৰম উঠি যায়, কি ক'ব উপায় নাই। তো তেতিয়াহ'লে আজি আপোনালোকৰ কাৰণে কি বনালোঁ, ইতিমধ্যে আপোনালোকে দেখিলে, ঘি ৰোষ্টেড চিকেন কাৰী। আজি বেলেগ তেল একো ইউজ কৰা নাই, অকল ঘি আছে, ঘিতে আজি বনাইছোঁ। এইটো চাওক, এইটো চিকেন দেখিছে, চিকেন কাৰী, অকলি চিকেন আছে, বিলাহী আছে, আদা নহৰু আছে আৰু ঘি আছে। আৰু এইফালে অলপমান মই অথনি যেনেকৈ ৰোষ্ট, অথনি ৰোষ্ট কৰিছিলোঁ যে, সেই ৰোষ্ট কৰাটো অকণমান লৈ লৈছোঁ, সেইকেইটাকো খাম, খাই চাম, সেইকেইটাও টেষ্ট কৰি চাম। তো প্ৰথমতে আমি কোনটো খাওঁ, মানে কোনটো টেষ্ট কৰোঁ, এই কাৰীটো টেষ্ট কৰোঁ নে এইটো, তো প্ৰথমতে এইটোৱে টেষ্ট কৰোঁ নেকি ন, কাৰণ এইটো খাই দিলে মানে পূৰা হাতত লেতেৰা হৈ যাব, এইটো এনেও ষ্টাৰ্টাৰ নিচিনাকৈ খাব পাৰি, সেইটোকে টেষ্ট কৰি চাওঁ প্ৰথমতে।
আদা নহৰু ফ্লেভাৰটো আহিছে, মানে আদা নহৰু আৰু মই গোল নিমখ ন গোল নিমখ দি যোনটো মেৰিনেশ্যন কৰিছো নে সেইটো হোৱা আছে ইয়াত। খাবলৈ বেয়া নালাগে, সোৱাদ লাগিছে, বঢ়িয়া বুজা, মানে বাৰ্বিকিউ কৰা টাইপৰ। অকণমান চচ দি খাই চাওঁ, অকণমান চচ লগাই খাওঁ দেই, চচ লগালো। আল্টিমেট মজা, মিঠা মিঠা লাগিছে, আৰু মিঠা মিঠা লাগিছে লগতে আদা নহৰু যোনটো ফ্লেভাৰটো ভাল লাগিছে। লাষ্ট এডোখৰ আছে, এডোখৰ খাই দিওঁ তুমি। অকণমান দিলা চা, বেছি নাই দিয়া। মজা ৰোষ্ট কৰাটো খতম হৈ গ'ল, তো ৰোষ্ট কৰাখিনি গোটেইখিনি খতম হৈ গ'ল খাই পিনি। এতিয়া আমি ঘি ৰোষ্টত চিকেন কাৰীটো খাম। প্ৰথমতে আমি ইয়াৰ কাৰীটো টেষ্ট কৰিম, কাৰীটো ইয়াত টেষ্ট কৰিম দেই। ও মাই গড, কাৰীটো মজা আছে। টেঙা টেঙা ফ্লেভাৰ, তাৰপিছত ধনিয়া জিৰা ফ্লেভাৰটো আহিছে। এতিয়ালৈকে মাংসটো টেষ্ট কৰা নাই, ভাল লাগিছে খাবলৈ। টেঙা টেঙা আহিছে অলপমান, কাৰণ মই বিলাহী দিছিলোঁ, দুটা কুকুৰা দি দিছিলোঁ। ও মাই গড, ৰাইচটো ভাল লাগিব খাবলৈ দেই, দেখিবলৈ ইমান ধুনীয়া লাগিছে ৰাইচটো। মই আনি আছোঁ যিহেতু, দেখিবলৈ বৰ মজা আহিছে। তাৰপিছত আল্টিমেট মজা, অলপ টেঙা টেঙা লাগিছে, বাকী বঢ়িয়া। একদম এ ওৱান হোৱা নাই, কিন্তু বঢ়িয়া বুলি ক'ব পাৰি আৰু। তো আমাৰ মেইন পিচ লেগ পিচ, চিকেন লেগ পিচ, চিকেন লেগ পিচ এইটো ট্ৰাই কৰি চাওঁ দেই। আল্টিমেট সোৱাদ বুলি কয়, মানে মজা লাগে এই লেগ পিচটো খাই পিনি, কিবা এটা মানে মনত একদম ছেটিছফেকশ্যন এটা আহি যায়, এইটো খালে মানে শান্তি লাগি যায় মনটো, এইডোখৰ খালে মানে। আল্টিমেট মজা, তো ভাতৰ লগত ক'বা খাই চাওঁ। বিলাহী জোল লগতে আমাৰ টেঙাও দি ল'ম, মানে কাৰী জোলো দিলোঁ আৰু লগতে মই গোল নিমখো দি লৈছোঁ, চাওঁচোন টেষ্টটো কেনেকুৱা আহে। কাঢ়া আহিছে, জোলটো কাঢ়া একদম লাগিছে, মজা আহিছে, গৰমত মজা লাগিছে মানে।
উমা, বঢ়িয়া। মাংসটো যি মজা আহিছে নহয়, আজি ভাল লাগিছে। এইটো খতম হৈ গ'ল। তো লাষ্ট এইখিনি আছে, এইখিনি ইয়াত ঢালি লওঁ। অকণমান তিয়ঁহ আছে, তিয়ঁহ লৈ লওঁ। মাছ মাংসৰ লগত এই তিয়ঁহটো বেলেগ এটা সোৱাদ দিয়ে পায় চালাডটো। একদম ধুনীয়াকৈ সানি ল'লোঁ গোটেইখিনি। এতিয়া আৰু তো সব কমপ্লিট হয়ে গেল এখানে। আশা করছি আজি ভিডিওটা চাই আপনাদের ভাল পালে। যদি ভাল পালে প্লিজ লাইক করব, শেয়ার করব। কোনো নতুন আছে যদি সাবস্ক্রাইব নকৰে নাযাব। আজি ভিডিওটি কেমন লাগিলে কব। ঘি ৰোষ্টেড কাৰী, ঘি ৰোষ্টেড চিকেন কাৰী কেমন লাগিলে কব, বনাব চেষ্টা কৰিলোঁ। আৰু আৰু কি, আৰু একো নাই। তেতিয়ালৈ আহিছোঁ, থেংক ইউ, বাই বাই। কিন্তু জনাব কেমন লাগে হা। আৰু কেতিয়াবা ট্ৰাই কৰি খাই চাব, ভাল লাগে, বেয়া নালাগে বাৰু।